নমস্কাৰ মই নৱ শ্য এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ এল পি ইউ পিৰ মেৰিট লিষ্টৰ সম্পৰ্কত এল পি ইউ পিৰ মেৰিট লিষ্ট কেতিয়া প্ৰকাশ হ'ব আপোনালোকক যদি তাৰিখটো যদি লাগে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো নোচোৱাই ভাল হ'ব কাৰণ তাৰিখটো সম্পৰ্কত সকলোৱে জানিব বিচাৰি আছে আনকি ময়ো জানিব বিচাৰিছোঁ কোনটো তাৰিখত প্ৰকাশ হ'ব মোক লাগে এতিয়া তাৰিখটো কাৰণ প্ৰত্যেকে সুধি থাকে যে মেৰিট লিষ্ট কেতিয়া প্ৰকাশ হ'ব তাৰিখটো লৈ মই এতিয়া কথাখিনি জনাব নিবিচাৰো কাৰণ তাৰিখটো কোনেও দিব পৰা নাই মুখ্যমন্ত্ৰীয়ে কৈছে যে দ মেট এপইণ্টমেণ্ট হ'ব মেৰিট লিষ্ট কেতিয়া প্ৰকাশ হ'ব সেই সম্পৰ্কে তেওঁ কোৱা নাই মানে এপইণ্টমেণ্টৰ কথা কৈছে দ মেট এপইণ্টমেণ্ট হ'ব আচলতে কি হৈছে ঘটনাটো চাওক তেইছত এডভাৰ্টাইজমেণ্ট চৌবিছত এপ্লাই আৰু পঁচিছত এপইণ্টমেণ্ট ভাবি চিটা চন দৰকাৰ হৈছে এতিয়া এটা এপইণ্টমেণ্ট দিবৰ কাৰণে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ এপইণ্টমেণ্ট দিবলৈ যাওঁতে তিনিটা চনৰ আৱশ্যক হৈছে তেইছ চৌবিছ পঁচিছ আকৌ যিটো যদি এডভাৰটাইজমেণ্ট প্ৰকাশ কৰে এতিয়া কৈ আছে শিক্ষামন্ত্ৰীয়ে কৈছে যে এই এডভাৰটাইজমেণ্টটোৰ পিছত আৰু এটা আমি এডভাৰটাইজমেণ্ট প্ৰকাশ কৰিম যিসকল হওক ইয়াত মেৰিট লিষ্টত নাম অন্তৰ্ভুক্ত নহ'ব তেওঁলোকে ছেকেণ্ড এডভাৰটাইজমেণ্টটোত এপ্লাই কৰিব পাৰিব এইটো এটা টুপ এটা দিছে যদি নাজানো এইখিনি সম্পৰ্কে শিক্ষামন্ত্ৰীয়ে জানিব কাৰণ আগন্তক নিৰ্বাচন আহি আছে সেই নিৰ্বাচনৰ কাৰণেও ক'ব পাৰে কিন্তু ধৰি লওক প্ৰকাশ কৰিলে এডভাৰটাইজমেণ্টটো ঠিক একেধৰণে লাগিব চৌবিছত এডভাৰ্টাইজমেণ্ট পঁচিছত এপ্লাই ছাব্বিছত এপইণ্টমেণ্ট হে ছাবিছত যদি বিধানসভা নিৰ্বাচন আহিছে আকৌ এক মানে এটা ঢৌ সৃষ্টি কৰিব যে ছাব্বিছত যদি বিধানসভা নিৰ্বাচন কেনেকৈ জয়ী হ'ব পাৰি সেইটোলৈও এটা চিন্তা চৰ্চা কৰিছে সম্ভৱ মোৰ মতে কৰিব পাৰে কাৰণ ৰাজনৈতিক নেতাসকলৰ মন বুজিবলৈ বহুত জটিল আৰু সেই ৰাজনৈতিক নেতাসকলৰ নিৰ্দেশতে চাকৰি এপইণ্টমেণ্ট হয় গতিকে সম্পূৰ্ণ ৰাজনীতি এটা চলি আছে নিযুক্তি সম্পৰ্কত কাৰণ প্ৰত্যেকেই জানে যেতিয়াই নিৰ্বাচন এটা আহিব তেতিয়াই এডভাৰ্টাইজমেণ্ট বাস কৰে পৰীক্ষাসমূহ পাতে টেট পৰীক্ষা হওক বা অন্যান্য কম্পিটিটিভ এক্সামসমূহ পাতে আৰু সেই পৰীক্ষাত সকলোৱে অৱতীৰ্ণ হয় আৰু চৰকাৰখনক সকলোৱে ছাপৰ্ট কৰে এটা বেলেগ এটা পৰ্যায়লৈ গুচি যায় কাৰণ শিক্ষিত নিবনুৱাসকলে চৰকাৰখনক ছাপোৰ্ট কৰে এনেকুৱা এটা পৰিৱেশ গঢ়ি তুলিব বিচাৰে কাৰণ প্ৰত্যেকখন চৰকাৰে তেনেকুৱা এটা পৰিৱেশ গঢ়ি তুলি আহিছে আপোনালোকে নিশ্চয় জানে গতিকে চৰকাৰখনৰ সম্পৰ্কত সকলোৱে জনা বিষয়টোৰ ওপৰত মই বিশেষ বহলাই ক'বলৈ নিবিচাৰোঁ কিন্তু কথা হ'ল যে এল পি বিৰ মেৰিট লিষ্ট প্ৰকাশ কৰিবলৈ যাওঁতে কিয় ইমান সময় ল'ব লগা হৈছে মেৰিট লিষ্টটো প্ৰকাশ কৰিলে কি হয় মেৰিট লিষ্টটো প্ৰকাশ কৰাৰ ক্ষেত্ৰত কোনোতো অসুবিধা নাই বিভাগীয় কৰ্তৃপক্ষক নিৰ্দেশ দিব লাগে তেওঁলোকে মেৰিট লিষ্টটো পাব্লিছ কৰি দিব কাৰণ বিভাগীয় কৰ্তৃপক্ষই মেৰিট লিষ্ট প্ৰকাশ কৰাৰ ক্ষেত্ৰত কোনো অৱহেলা নকৰে তেওঁলোকে নিৰ্দিষ্ট সময়তে কৰিব কাৰণ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ আছে নিৰ্দেশৰ মতে হ'ব যদি মুখ্যমন্ত্ৰী কৈ দিয়ে যে পাঁচ ছেপ্তেম্বৰ তাৰিখে প্ৰকাশ কৰক প্ৰকাশ কৰি দিব তেওঁলোকে কাৰণ তেওঁলোক ৰেডি হৈ থাকে আপোনালোকে নিশ্চয় জানে মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মতে তেওঁলোকে কাম কৰে কাৰণ তেওঁলোকে এটা চাকৰি কৰিছে চাকৰি তেওঁলোকে যোৱাব নিবিচাৰে নিৰ্দিষ্ট সময়তে তেওঁলোকে মেৰিট ডিষ্ট উলিয়াই দিব এতিয়া নিৰ্দেশটো হৈছে মুখ্যমন্ত্ৰী কি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াই কৈছে যে এতিয়া মেৰিট লিষ্টটো প্ৰকাশ কৰিলে আপোনাৰ মনটো বেয়া লাগিব যদিহে আপোনাৰ মেৰিট লিষ্টত নাম অন্তৰ্ভুক্ত নহয় এতিয়া চাওক মেৰিট লিষ্টত নাম অন্তৰ্ভুক্ত হোৱাটো কিয় বিচাৰিছে সেইজন প্ৰাৰ্থীয়ে কাৰণ ইতিমধ্যে তেখেতলোকে এটা আৰু এটা পৰীক্ষাৰ কাৰণে অৱতীৰ্ণ হ'ব কাৰণে তেওঁলোকে প্ৰিপেৰেচন কৰি আছে যে এ ডি ৰি পৰীক্ষাত তেখেতলোকৰ অৱতীৰ্ণ হ'ব যদিহে মেৰিট লিষ্টত নাম অন্তৰ্ভুক্ত নহয় তেতিয়াহ'লে এ ডি ৰি পৰীক্ষাত অৱতীৰ্ণ হ'ব কাৰণ এটা থাৰ্ড গ্ৰেডৰ চাকৰি হয় আৰু এইটো ঠিক থাৰ্ড থাৰ্ড গ্ৰেডৰ হয় আপোনালোকে জানে যে শিক্ষকৰ নিজে থাৰ্ড গ্ৰেড হয় সেইটো এটা থাৰ্ড গ্ৰেড আৰু দৰমহা প্ৰায় মানে ইকুৱেল হয় দৰমহা প্ৰায় ইকুৱেল বুলি ভুল কোৱা নহ'ব অলপ ঊনৈছ বিছ থাকিব পাৰে দুহেজাৰ তিনি হেজাৰ ডিফাৰেঞ্চ হ'ব পাৰে তাতকে নহয় গতিকে তেওঁলোকে যিকোনো এটা পোৱাতো বিচাৰে এতিয়া অভাৰলিপিংটো তেনেকৈও হ'বগৈ এতিয়া মেৰিট লিষ্টটো প্ৰকাশ নকৰিলে তেওঁলোকে সেই এ ডিৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব যদি প্ৰকাশ কৰে তেতিয়াহ'লে অৱতীৰ্ণ হ'ব নালাগে সেই পাঁচ হাজাৰ পাঁচশ পঞ্চাছজন প্ৰাৰ্থী ৰৈ যাব কাৰণ তেখেতলোকৰ মেৰিট লিষ্টত নাম অন্তৰ্ভুক্ত হৈ আছে সেইকাৰণে সেইসকল প্ৰাৰ্থীয়ে অৱতীৰ্ণ নহয় কেতিয়াও এ ডেৰ পৰীক্ষাত গতিকে বাচি গ'লনে এতিয়া বাকীসকলৰ কাৰণেও ভাল হ'ল কোনোবাই ধৰক মেৰিট লিষ্টত তাৰ তেখেতলোকৰ নাম অন্তৰ্ভুক্ত নহ'লে তেওঁ এডেৰী পৰীক্ষা দি পাছ কৰিলে তেখেতলোকৰ কাৰণে লাভ হ'ল কাৰণ কোনো কম্পিটিশ্যন নহ'লে পাঁচ হাজাৰ পাঁচশ পঞ্চাছজন প্ৰাৰ্থীও যদি ৰৈ যায় সেই পাঁচ হাজাৰ পাঁচশ পঞ্চাছজন প্ৰাৰ্থী কিন্তু এড সোমালো কাৰণ তেওঁলোক মেৰিট হয় কাৰণ তেওঁ তেখেতলোকে ইয়াতেই চাকৰি পাইছে তাত যেনে পাব কিমানে আছে পাবই তাইতো দহজনে হ'লেও পাব বা বিশজজনে হ'লেও পাব সেই পাঁচ হাজাৰ পাঁচশ পঞ্চাছজনৰ যিটো ইয়াত লাখ লাখ প্ৰাৰ্থী যদি অৱতীৰ্ণ হ'ব সেই পাঁচ হাজাৰ পাঁচশ পঞ্চাছজন যাব গতিকে সেই অভাৰলেপিংটো আমি নোহোৱা কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ মই আগতে বহুকেইটা ভিডিঅ' প্ৰস্তুত কৰিছো যে অভাৰলেপিংটো হ'ব নালাগে বহুবাৰ জনালো কিন্তু এতিয়ালৈকে সেই সমস্যাটো সমাধান নহ'লে কোনো এখন চৰকাৰে এই সমস্যাটো সম্পৰ্কত এতিয়ালৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই আগৰ নিযুক্তিটো অভাৰলেপিং হ'ল কোনোবাই তিনিটাটোতে তেখেতলোকৰ নাম মন্ত্ৰ সুধিছে ইমিডিয়েট কৈছে যে মোৰ পুলিচতো আহিছে শিক্ষকতো আহিছে আৰু বেলেগ বেলেগ ডিপাৰ্টমেণ্ট মানে আছে আৰু সেইবিলাক ডিপাৰ্টমেণ্টত তেখেতৰ নাম অন্তৰ্ভুক্ত তিনিটাকৈ ডিপাৰ্টমেণ্টত নাম অহাও প্ৰাৰ্থী আমি পাইছোঁ গতিকে সেইটো কিয় হ'ব লাগে সেইটো হয়তো আমি প্ৰত্যেকে নিবিচাৰোঁ নিবনুৱাসকলে নিবিচাৰে যে অভাৰলিপিং হওক বুলি কোনো এজন নিবনুৱাই নিবিচাৰে যে অভাৰলিপিং হওক বুলি কিন্তু অভাৰলিপিংটোৱে প্ৰতিবাৰে কৰি আছে এইবাৰো অভাৰলিপিং হ'ব যাৰ ফলত হাজাৰ হাজাৰ প্ৰাৰ্থী বঞ্চিত হ'ব কাৰণ একেলগে যিহেতু প্ৰায় পোন্ধৰ বিছ হেজাৰ যদি নিযুক্তি হ'বলৈ হয় তেতিয়াহ'লে তাত অভাৰলিপিং কিমান হ'ব ভাবি চাওক মিনিমাম পাঁচ ছহেজাৰ প্ৰাৰ্থীৰ অভাৰলিপিং হ'ব কাৰণ পুৱাবিলাকেই পাই চাকৈ আপোনালোকে চাব পুৱাবিলাকেই পায় মেক্সিমামে তেনেকুৱাই হৈ থাকে কাৰণ সেই পুৱাজনে কোনোটোতে নেৰে মানে তেওঁ প্ৰত্যেকতে মানে যুঁজ দিয়ে এটাতে নহয় প্ৰত্যেকটোতে যুঁজ দিয়ে আৰু ছাকচেছ হয় সেইসকল কিন্তু যিসকলে অলপ তেওঁলোকৰ দম্বৰ কাৰণে তেওঁলোক বঞ্চিত হয় কিন্তু তেওঁলোক থাকি যায় তেওঁলোক প্ৰত্যেকতে থাকি যায় ক'তো মানে তেওঁলোক উত্তীৰ্ণ নহয় কিয় নহয় এইবিলাকৰ কাৰণে অভাৰলেপিং হোৱাৰ কাৰণে কাৰণ তেওঁলোকে চাকৰিটো ল'ব নোৱাৰে এক নম্বৰ কাৰণে তেওঁ চাকৰিটো নাপায় বা আধা নম্বৰৰ কাৰণে চাকৰিটো নাপায় গতিকে এইখিনি কথা চিন্তা কৰি কোনো এখন চৰকাৰে এই ব্যৱস্থাটো মানে সঠিক পথত নিব পৰা নাই এতিয়ালৈকে যে এইখিনিখিনি কৰিলেই অভাৰলেপিং নহয় এই ব্যৱস্থাটো যদি কৰি দিয়া হ'লে সকলোৱে ভাল পালেহেঁতেন আৰু চৰকাৰখনক চাপৰ্ট কৰিলেহেতেন কিন্তু এতিয়াও চাপৰ্ট বহুতেই নকৰে এতিয়া ভাবিছে যে পাঁচ হাজাৰ পাঁচশ পঞ্চাছজন এতিয়া হিতাধিকাৰী হয়তো বনাবলৈ চেষ্টা কৰিব কাৰণ নিৰ্বাচন আহি আছে গতিকে এইসকলে মোক ভোট দিব এনেকৈ ভোট কিনিব নোৱাৰিব কিন্তু কাৰণ শিক্ষিত নিবন্ধাসকলে আজিৰ তাৰিখত সকলো জনা হৈছে আগতে আছিলে ভোট কিনাৰ ছিষ্টেমটো যে মই চাকৰি দিম মোক ভোট দিবি এনেকুৱা ছিষ্টেমটো আগতেহে আছিলে এইবিলাক কিন্তু আজিৰ তাৰিখত প্ৰত্যেকেই সচেতন কোনেও এনেধৰণে ভোট কিনিব নোৱাৰিব কাৰণ হিতাধিকাৰী বনাবলৈ গ'লে কিন্তু বিপদ নিজৰে হ'বগৈ নেষ্ট কাৰণ বিজেপি চৰকাৰৰ দিনত হিতাধিকাৰী এতিয়া লাখ লাখ হৈ গ'ল গতিকে সেই লাখ লাখ হিতাধিকাৰ হ'ল যদিও কিয় কংগ্ৰেছক ছাপৰ্ট কৰি আছে বা কিয় তেওঁলোকে অসম জাতীয় পৰিষদক ছাপৰ্ট কৰি আছে বা ৰাইজৰ লগত ছাপৰ্ট কৰে সেইটো এটা চিন্তা কৰি চোৱা উচিত আছিলে কাৰণ তেওঁলোকেতো ৰাইজলৈতো একোৱেই দি পোৱা নাই কি দিছেনো ৰাইজক আজি অসম জাতীয় পৰিষদে কি দিছেনো কিয় চাপৰ্ট কৰিছে কংগ্ৰেছে কি দিছে কিয় ছাপোৰ্ট কৰিছে এইবিলাকৰ কাৰণে কিছুমান ভুল সিদ্ধান্তৰ কাৰণে মানে বিৰোধীত যোগদান কৰে বহু শিক্ষিত নিবনুৱাই বিৰোধী পক্ষত আছে এতিয়াও কিয় আছে কাৰণ তেওঁলোকে বুজি পাইছে যে চৰকাৰখনৰ দিনত নিবনুৱা সমস্যা দূৰ নহয় গতিকে মই ভাবোঁ শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী মহোদয়ে কথাখিনি বিচাৰ বিচনা কৰি চাওক আৰু কি যিমান সোনকালে পাৰে মেৰিট লিষ্ট প্ৰকাশ কৰক মোৰ ফালে মই এইখিনিয়ে জনাইছোঁ নেক্সট যদি কিবা ক'ব লগা আছে নিশ্চয় কমেণ্ট ছেকশ্যনত লিখিব ধন্যবাদ জয় অসম